সি মোক পালে একেবাৰে কব নোৱাৰা হৈ যাব, পাগল হৈ যাব। চুপ থাক, সেই গুণ্ডাটোৰ কথাটোৰ মনলৈ আহিল। কি হ'ল মা, তোমাৰ হৌ চুৰি গ'ল দেখোন, একেবাৰে পাম যোৱা বেলুনটোৰ দৰে হৈ গ'লা যে। এনেকুৱা কথা শুনি মোৰ বাৰু মনে মনে পাম গৈছে, বাপেৰে শুনিলে ধপকে ফুটিব। তুমি মোৰ চব কথাতেই নিগেটিভ পোৱা, মোৰ দেউতা ধনী মানুহ নহয় যে, মোক তোমালোকে ক'ত পাত্তা দিবা। নীলাঞ্জনা আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত।